পৃথিৱীত এতিয়ালৈকে যিমানবিলাক ধাতু আৱিষ্কাৰ হৈছে তাৰ ভিতৰত এবিধ অন্যতম জনপ্ৰিয় আৰু মূল্যৱান ধাতু হৈছে সোণ। সোণ আমি সকলোৱে ভাল পাওঁ আৰু যেতিয়া আমাৰ হাতত অলপমান টকা পইচা বেছিকৈ আহি পৰে তেনে ক্ষেত্ৰত আমি হয়তো অলপমান সোণ কিনি তাত ইনভেষ্টমেণ্ট হিচাপে ৰাখি থৈ দিওঁ আৰু নাইবা আমি সোণৰ গহনা বনাই পিন্ধি ভাল পাওঁ। বহুতো মানুহে কিবা এটা উৎসৱ আহিলে পূজা হওক ধনতেৰাছ হওক সোণৰ গহনা কিনি ভাল পায় আৰু সেইটো লাকি বুলি গণ্য কৰে। এতিয়া কথাটো হ'ল কি, সোণৰ গহনা কিনোতে বাৰু আপুনি ঠক খাইছে নেকি? সোণৰ গহনা কিনোতে আমি কোনবিলাক কথাত মন দিব লাগে, এই আটাইবিলাক কথা জানিবলৈ আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব। সোণৰ গহনা কিনোতে আমি মন দিবলগীয়া কথাটো হৈছে কি যে সোণৰ তিনিটা প্ৰকাৰ আছে, এটা হৈছে 24 কেৰেট সোণ, এটা হৈছে 22 কেৰেট সোণ আৰু এটা হৈছে 18 কেৰেট সোণ। এতিয়া আমি যিবিলাক গহনা কিনি আনো দোকানৰ পৰা বা বনাবলৈ দিওঁ, সেই যিটো গহনা বনাবলৈ দিওঁ আমি সেই গহনাটো কিন্তু 24 কেৰেট সোণ কেতিয়াও নহয়। কাৰণ কিয়, 24 কেৰেট সোণটো অলপ কোমল হয়, অৰ্থাৎ সেইটো হ'ল নিৰ্ভেজাল সোণ, তাত 99.9% সোণ থাকে, অৰ্থাৎ 100 গ্ৰাম সোণৰ ভিতৰত তাত 99.9% সোণ থাকে। আৰু সেয়েহে সেইখিনি সোণেৰে অৰ্থাৎ তেনেকুৱা বিশুদ্ধ সোণেৰে যদি কিবা এটা অলংকাৰ বনোৱা যায় তেনেহ'লে সেইটো যথেষ্ট কোমল হয় আৰু সময়ৰ লগে লগে সেইটো কি হ'ব পাৰে, ভাঁজ ল'ব পাৰে বা ভাঙি যাব পাৰে। সেয়েহে সোণৰ অলংকাৰ বনাওঁতে সদায় কি কৰা হয়, 22 কেৰেটযুক্ত সোণেৰেহে অলংকাৰ বনোৱা হয়। আৰু 22 কেৰেটযুক্ত সোণ মানে হৈছে তাত থকা সোণৰ পৰিমাণ হৈছে 91.6%, অৰ্থাৎ 100 গ্ৰাম সোণৰ ভিতৰত তাত 91.6% সোণ থাকে, বাকীখিনি কি কৰা হয়, জিংক বা তাম মিহলোৱা হয়। তেনে কৰাৰ ফলত সোণৰ যিটো কঠিনতা সেইটো বাঢ়ি যায় আৰু অলংকাৰৰ স্থায়িত্বটো বাঢ়ি যায়, ডিউৰেবিলিটিটো বাঢ়ি যায় আৰু সহজে নাভাঙে বা বেকা হৈ নাযায়। গতিকে ইয়াতে মন কৰিবলগীয়া কথা এইটো যে যেতিয়া আমি সোণৰ দাম চাওঁ অনলাইনতে চাওঁ বা দোকানত গৈ আমি চাওঁ তেতিয়া সেইটো যিটো সোণৰ দাম আমাক দেখুওৱা হয় সেইটো হৈছে পিয়'ৰ সোণৰ দাম, অৰ্থাৎ 24 কেৰেটযুক্ত সোণৰহে দাম। অৰ্থাৎ মই উদাহৰণস্বৰূপে কৈছোঁ যে যদিহে আজিৰ তাৰিখত সোণৰ দাম 53,000 টকা হৈ আছে সেইটো হৈছে 24 কেৰেটযুক্ত সোণৰহে দাম। কিন্তু যেতিয়া আপুনি অলংকাৰ বনাব সেইটো আপোনাক দিব 22 কেৰেটযুক্তহে সোণ, আৰু 22 কেৰেটযুক্ত সোণৰ মূল্য কিন্তু 24 কেৰেটযুক্ত সোণৰ মূল্যতকৈ প্ৰায় 3,500-4,000 টকা বা 4,500 পৰ্যন্ত কম হয়। গতিকে এই ক্ষেত্ৰত আমি অলপমান সজাগ হ'ব লাগে। আৰু তৃতীয়তে যিটো 18 কেৰেটযুক্ত সোণ সেইটো হৈছে এইটো যে তাত থকা সোণৰ পৰিমাণ হৈছে 75%, অৰ্থাৎ প্ৰতি 100 গ্ৰামৰ বিপৰীতে তাত সোণ থাকে 75 গ্ৰাম, আৰু বাকীখিনি এনেকৈ বিভিন্ন বেলেগ ধৰণৰ চিলভাৰ হওক বা কপাৰ, তাম বা জিংক এইবিলাক ধাতু মিহলাই বনোৱা হয়। আৰু সেইটো কেতিয়া বনোৱা হয়, যেতিয়া সোণৰ অলংকাৰত কোনো মণি মুকুতা খচিত কৰোৱা হয়, কোনো পাথৰ লগোৱা হয়, হীৰা বা যিকোনো ভাল দামী পাথৰ, তেতিয়া সেই পাথৰটো ধৰি ৰখাৰ কাৰণে সেই যিখিনি বাহিৰৰ পৰা আৱৰণ দিয়া যাব সেইটো যাতে কঠিন হয়, টান হয়, তাৰ কাৰণে কি কৰা হয়, 18 কেৰেটযুক্ত সোণেৰে তেনেকুৱা ধৰণৰ অলংকাৰবিলাক নিৰ্মাণ কৰা হয়। আৰু 18 কেৰেটযুক্ত সোণৰ দামটো 22 কেৰেটযুক্ত সোণতকৈও আৰু ভালেখিনি দাম কমি যায়। গতিকে তেনে ক্ষেত্ৰত যেতিয়া আপোনালোকে সোণৰ গহনা বনাব বা সোণৰ গহনা কিনিব আপোনালোকে নিশ্চয় সেই দোকানখনত অলপমান দৰ দাম কৰিব পাৰে বা আপোনালোকে ৰিকুৱেষ্ট কৰিব পাৰে যাতে দামটো অলপমান কমাই ধৰে। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, যদি ভাল পাইছে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।